হয় মাহমৰা সমষ্টিৰ ৰাঙলী ঘিলাগুৰি অঞ্চলত বাৰ্ধী পানী শুকালে যদিও আঁতৰা নাই বানাক্ৰান্তৰ দুৰ্দশা আৰু মই আছোঁ বৰ্তমান ৰাঙলী ঘিলাগুৰি এটা শিবিৰত যুৱ সংঘৰ এই সংঘৰটোৱে অস্থায়ী শিবিৰভাৱে ৰাইজে স্থাপন কৰিছিল ইয়াৰ পিছতে কেইবাটাও পৰিয়ালে বৰ্তমানো শিবিৰতে থাকিবলগীয়া হৈছে আৰু ইয়াৰ মাজতে এই শিবিৰতেই আদ্যশ্ৰাদ্ধৰ আয়োজন কৰিছে যিহেতু বাঁহনি পানীতেই পৰি এজন লোকৰ মৃত্যু হৈছিল এই গাঁওখনেৰে এজন জ্যেষ্ঠ লোকৰ আমি কথা পাতিম শিবিৰৰ যি শিবিৰত যিসকল লোক আছে সেইসকল ইয়াতে বৰ্তমান আছে মই আপোনাৰ ওচৰলৈ প্ৰথমতে আহিছোঁ বৰ্তমানো ঘৰলৈ যাব পৰা অৱস্থাত নাই আপোনাৰ কেনে পৰিস্থিতি নাই যাব পৰা নাই বোকা হৈ আছে গোটেই ঘৰত বোকা আপোনাৰ ৰাস্তাত বোকা হৈ আছে আৰু দুৰ্গন্ধ হৈ আছে গোটেই মহ দাঁহ ওলাইছে বাকীবিলাক গোটেই ওলাইছে মানে কিবা কিবি যাব পৰা নাই বোলে কিমান দিনৰ পৰা ইয়াতে আছে আজি আমি তিনি সপ্তাহমানৰ পৰা ইয়াতে আছো তিনি সপ্তাহ এই চৰকাৰী সাহায্য বা কোনোবাই সাহায্য প্ৰদান কৰিছে এই সময়ত চৰকাৰীভাৱে আমাৰ কোনো সাহায্য অহা নাই গাঁৱৰ ওচৰ চুবুৰীয়াই যেনেকে দিছে তেনেকে চলি আছো আৰু কিমানটা পৰিয়াল আছে আমি আঠ নটা পৰিয়াল আছোঁ যেতিয়া পাণ হৈছিলে তেতিয়া কিমান আছিলে আপোনালোকৰ এই ঘৰবোৰ বুৰ গৈছিল নেকি আপোনালোকৰ ঘৰবোৰ আমাৰ ঘৰবোৰ পুৰা বৰি গৈছিলে পুৰা কঁকাললৈকে পানী হৈ গৈছিলে বেৰৰ পানী উঠি গৈছিলে কিন্তু আমি সেইকাৰণে উৰিয়ালে ওলাই আহিবলগীয়া হ'ল আৰু এই সময়ছোৱাত কোনোবা জনপ্ৰতিনিধি আহিছে নেকি আপোনালোকে আমাৰ ওচৰৰ জনপ্ৰতিনিধি কোনো অহা নাই বৰ্তমান নিশ্চয়কৈ বৰ্তমানো দুৰ্দশা আঁতৰা নাই এইসকল বানাক্ৰান্তৰ এতিয়াও শিবিৰতে থাকিবলগীয়া হৈছে ইয়াৰ মাজতে মই প্ৰথমে কৈছোঁ যে ইয়াৰ মাজতে বানৰ মাজতে এজন লোকৰ মৃত্যু হৈছিল বাঢ়নি পানীত পৰি মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ কোন আছিলে যিজনী আছিলে তেওঁ দোকানলৈ ওলাই আহিছিলে পানী বহুত আছিলে পিছলি কয়লাৰ লাইটৰ বস্তু আছিলে তাতে খুন্দা হৈছিল

এইটো মোৰ ছোৱালী পানী বাঢ়িছে কাৰণে মইও আহিছো ইয়ালৈ এতিয়া আহি দেখিছো তাত থাকিব নোৱাৰা ঘৰ চব বেনে ইয়াত আছে মই ইয়াতে পাইছো ইয়াতে আছো মোৰ ময়ো যোৱা নাই এতিয়া ঘৰলৈ আহিছো মই আৰু এজন যুৱক আছে মই আপোনাৰ চলাই আহিছো যিহেতু আপুনিও শিবিৰতে আছে ইমান দিনৰ পিছত যাবলৈ পৰা অৱস্থা হ'ব আৰুতো দহ পোন্ধৰ দিন লাগি যাব মানে আপোনাৰ পানী গাঁঠিৰ ওপৰলৈকে বগা আছে ঘৰৰ ভিতৰত আৰু বেৰৰ মাটি এনেকৈ সৰি গৈছে ধৰি লওক খুটা চোতাবিলাক অকণমান পচি গ'ল সেই তেনেকুৱাই আৰু এই গোটেই ৰাঙলী ৰাঙলী ঘিলাঘৰি অঞ্চলটোৱে পানী বুৰ গৈছিল তেনেকুৱাই ক'ব লাগিব আমাৰ আমাৰ হেৰিটো অলপমান বেছি হ'ল মানে পানীটো বেছি হ'ল আমাৰ গাঁৱৰ গাঁওখনত বেছি হ'ল মানে পানীটো বেলে আৰু তেনেকৈ বেলেগ একো হেৰি নাই হোৱা হ'বতে এনেকুৱা বান্ধ হৈছে নাই হোৱা নাই হোৱা নাই পূৰ্বত নাই হোৱা এইবছৰ বেছি কোন নদীৰ পানী আহি ইয়াত দিচাং নদী হ'ব আৰু দিৰৈখনতো এইফালে আছে আপোনাৰ দিৰৈ এইপিনৰ পৰা নামি যায়গৈ দিচাং নদীৰ পানীহে পিনে সোমায় এনেদৰে এতিয়া ৰাঙলী ঘিলাগুৰি এইসকল বানাকান্তৰে এই আশ্ৰয় শিবিৰ অস্থায়ী আশ্ৰয় শিবিৰত কটাবলগীয়া হৈছে আৰু কোৱাৰ প্ৰয়োজন যে আৰু মাত্ৰ দুটামান দিনৰ পিছতে আদ্যশ্ৰাদ্ধ হ'ব তাৰ বাবে আয়োজন চলিছে যিহেতু ইতিমধ্যে তিলনি হৈ গৈছে আৰু এনেদৰে এতিয়া মাহমৰা সমষ্টিৰ বিভিন্ন প্ৰান্তত বানাক্ৰান্তসকলৰ এতিয়াও দুৰ্দশা আঁতৰা নাই আৰু এই ছবি হৈছে ৰাঙলী ঘিলাগুৰিৰ দৃশ্য এনেধৰণে এতিয়া এই বানাক্ৰান্তসকলে কটাবলগীয়া হৈছে আশ্ৰয় শিবিৰত